হয় আমি সকলোকে বিনীতভাৱে এই কথা জনাওঁ যে ফেচবুকত আমাৰ নামত কিবা ৰাজনৈতিক সম্পৰ্কত কিছু কথা প্ৰচাৰ কৰি থকা হৈছে আমি সেই কথাখিনি শুনি অত্যন্ত দুখ পাইছোঁ কাৰণ আমাৰ নিজৰ ফেচবুক নাই ফেচবুক থকা শুভাকাংক্ষীসকল আমাক জনাইছে যে কোনোবা জিকিব কাৰোবাক ভাল ধৰণে কিবা তেনেকুৱা ধৰণৰ মন্তব্য দিয়া হৈছে আমি এই কথাটো কেতিয়াও পোৱা নাই অলপ সেইখিনিখন আমাৰ গৰু গগৈ ডাঙৰীয়া গৈছিল কৈলিয়ানী তিয়কৰ সত্ৰলৈ আৰু মাজুলীও গৈছে তেখেতক আমি আশীৰ্বাদ দিছোঁ আমাৰ নিম খনীয়া নিমালি যিটো পৰম্পৰা আমি সেই নিমালি দিছোঁ তেখেতেই নহয় যি দলেই নহওক যি গোষ্ঠীয়ে নহওক তেনেকুৱা ব্যক্তিক গ'লেই আমাৰ সত্ৰৰ পৰা নিৰ্মালি দিয়া আশীৰ্বাদ দিয়া আমাৰ পৰম্পৰা আমি কাকো কলাৰ বোকাৰ কৰি তেনেকৈ নাচাওঁ সকলোকে আমি দিবই লাগিব নিদিলেতো আমাৰ নিজৰ নৈতিক ধৰ্মটো পালন কৰা নহ'ব গতিকে সেই অৰ্থত আমি সকলোকে সত্ৰলৈ গ'লে আমি দিওঁ আৰু তেখেতৰ সিদিনা গৈছে আমি নিমালি দিছোঁ আশীৰ্বাদ দিছোঁ কোনো কাৰণতে তেখেতক ৰাজহুৱাকৈ আমি কোৱা নাই তেখেত জিকিবই তেখেতৰ এনেকুৱা হ'ব এনেকুৱা মন্তব্যটো আমি কেতিয়াও দিয়া নাই আৰুতো আমি জ্যোতিষী নহয় আৰু দ্বিতীয় কথা এইটো আমাৰ সত্ৰটো ধৰ্ম নহয় আমি যেনেকৈ কোনো একপাক্ষিক কথা ক'ব নোৱাৰোঁ গতিকে তেনেকুৱা স্থলত কিয় এনেকুৱা ধৰণৰ কথাবিলাক প্ৰকাশ কৰা হৈছে আমাৰ নামত গতিকে আমি অত্যন্ত দুখ পাইছোঁ যাতে এইটো কাম কোনেও নকৰে হয় আমি সকলোকে বিনীতভাৱে এই কথা জনাওঁ যে যে ফেচবুকত আমাৰ নামত কিবা ৰাজনৈতিক সম্পৰ্কত কিছু কথা প্ৰচাৰ কৰি থকা হৈছে আমি সেই কথাখিনি শুনি অত্যন্ত দুখ পাইছোঁ কাৰণ আমাৰ নিজৰ ফেচবুক নাই ফেচবুক থকা শুভাকাংক্ষীসকল আমাক জনাইছে যে কোনোবা জিকিব কাৰোবাক ভাল ধৰণে কিবা তেনেকুৱা ধৰণৰ মন্তব্য দিয়া হৈছে আমি এই কথাটো কেতিয়াও পোৱা নাই অলপতে সেইদিনাখন আমাৰ গৰু গগৈ ডাঙৰীয়া গৈছিল কৈলিয়ানী তিয়কৰ সত্ৰলৈ আৰু মাজুলীলৈও গৈছে তেখেতক আমি আশীৰ্বাদ দিছোঁ আমাৰ নিম খনীয়া নিমালি যিটো পৰম্পৰা আমি সেই নিমালি দিছোঁ তেখেতেই নহয় যি দলেই নহওক যি গোষ্ঠীয়ে নহওক তেনেকুৱা ব্যক্তিক গ'লেই আমাৰ সত্ৰৰ পৰা নিৰ্মালি দিয়া আশীৰ্বাদ দিয়া আমাৰ পৰম্পৰা আমি কাকো কলাৰ বোকাৰ কৰি তেনেকৈ নাচাওঁ সকলোকে আমি দিবই লাগিব নিদিলেতো আমাৰ নিজৰ নৈতিক ধৰ্মটো পালন কৰা নহ'ব গতিকে সেই অৰ্থত আমি সকলোকে সত্ৰলৈ গ'লেই আমি দিওঁ আৰু তেখেতৰ দিনা গৈছে আমি নিৰ্মালি দিছোঁ আশীৰ্বাদ দিছোঁ কোনো কাৰণতে তেখেতক ৰাজহুৱাকৈ আমি কোৱা নাই তেখেত জিকিবই তেখেতৰ এনেকুৱা হ'ব এনেকুৱা মন্তব্যটো আমি কেতিয়াও দিয়া নাই আৰুতো আমি জ্যোতিষী নহয় আৰু দ্বিতীয় কথা এইটো আমাৰ সত্ৰটো ধৰ্ম নহয় আমি তেনেকৈ কোনো একপাক্ষিক কথা ক'ব নোৱাৰোঁ গতিকে তেনেকুৱা স্থলত কিয় এনেকুৱা ধৰণৰ কথাবিলাক প্ৰকাশ কৰা হৈছে আমাৰ নামত গতিকে আমি অত্যন্ত দুখ পাইছোঁ যাতে এইটো কাম কোনেও নকৰে হয় আমি সকলোকে বিনীতভাৱে এই কথা জনাওঁ যে যে ফেচবুকত আমাৰ নামত কিবা ৰাজনৈতিক সম্পৰ্কত কিছু কথা প্ৰচাৰ কৰি থকা হৈছে আমি সেই কথাখিনি শুনি অত্যন্ত দুখ পাইছোঁ কাৰণ আমাৰ নিজৰ ফেচবুক নাই ফেচবুক থকা শুভাকাংক্ষীসকলে আমাক জনাইছে যে কোনোবা জিকিব কাৰো কাৰোবাক ভাল ধৰণে কিবা তেনেকুৱা ধৰণৰ মন্তব্য দিয়া হৈছে আমি এই কথাটো কেতিয়াও পোৱা নাই অলপতে এইখিনিখন আমাৰ গৰু গগৈ ডাঙৰীয়া গৈছিল শৈলাপানী তিয়কৰ সত্ৰলৈ আৰু মাজুলীলৈও গৈছে তেখেতক আমি আশীৰ্বাদ দিছোঁ আমাৰ নিম খনীয়া নিমালি যিটো পৰম্পৰা আমি সেই নিমালি দিছোঁ তেখেতেই নহয় যি দলেই নহওক যি গোষ্ঠীয়ে নহওক তেনেকুৱা ব্যক্তিক গ'লেই আমাৰ সত্ৰৰ পৰা নিৰ্মালি দিয়া আশীৰ্বাদ দিয়া আমাৰ পৰম্পৰা আমি কাকো কলাৰ বোকাৰ কৰি তেনেকৈ নাচাওঁ সকলোকে আমি দিবই লাগিব নিদিলেতো আমাৰ নিজৰ নৈতিক ধৰ্মটো পালন কৰা নহ'ব গতিকে সেই অৰ্থত আমি সকলোকে সত্ৰলৈ গ'লেই আমি দিওঁ আৰু তেখেতৰ সিদিনা গৈছে আমি নিৰ্মালি দিছোঁ আশীৰ্বাদ দিছোঁ কোনো কাৰণতে তেখেতক ৰাজহুৱাকৈ আমি কোৱা নাই তেখেত জিকিবই তেখেতৰ এনেকুৱা হ'ব এনেকুৱা মন্তব্যটো আমি কেতিয়াও দিয়া নাই আৰুতো আমি জ্যোতিষী নহয় আৰু দ্বিতীয় কথা এইটো আমাৰ সত্ৰটো ধৰ্ম নহয় আমি তেনেকৈ কোনো একপাক্ষিক কথা ক'ব নোৱাৰোঁ গতিকে তেনেকুৱা স্থলত কিয় এনেকুৱা ধৰণৰ কথাবিলাক প্ৰকাশ কৰা হৈছে আমাৰ নামত গতিকে আমি অত্যন্ত দুখ পাইছোঁ যাতে এইটো কাম কোনেও নকৰে